Hi friends, আপোনালোক সকলোকে পুনৰবাৰ মই YouTube চেনেললৈ স্বাগতম জনাইছো। আজি আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছো। আহকচোন বাৰু আজি কি বনালো আৰু কেনেদৰে বনালো চাওঁ। আজি বনাব লৈছো মই জিকাৰ বাকলিৰ চাটনি। তাৰ কাৰণে এয়া লৈছো মই এয়া জিকাৰ বাকলিখিনি লৈছো। এখিনি ভালদৰে ধুই পখালি লৈছো আৰু এতিয়া মই ইণ্ডাকচনতে এটা পাত্ৰ পাতি দিছো, ইয়াতে দি দিছো পানী আৰু এতিয়া মই এখিনি বইল হবলৈ দিম। এখিনি খুব ধুনীয়াকৈ বইল হবলৈ দিম, প্ৰায় 10 বা 15 মিনিট এখিনি ভালদৰে বইল হবলৈ দিম। এইখিনি বইল হৈ লওক, তাৰপিছত আকৌ পুনৰ দেখুৱাই আছোঁ আপোনালোকক। এতিয়া মোৰ চাওক এইখিনিৰ পৰা বইল কৰি লোৱা হৈ গ'ল। বইল কৰি মই এইখিনি ঠাণ্ডা পানীৰে ধুই পখালিৰ পৰা ঠাণ্ডা কৰি ল'লোঁ আৰু এতিয়া মই লগতে ইয়াত নহৰু আৰু কেঁচা জলকীয়া কাটি লৈছোঁ। এইখিনি মই ইয়াতে দি এইখিনি প্ৰথমে মিক্সিত মাৰি ল'ম। এতিয়া মই এইখিনি মিক্সিত মাৰি লওঁ প্ৰথমে, তাৰপিছত আকৌ দেখুৱাইছোঁ। এতিয়া মই গেছতে কেৰাহী এখন বহুৱাই দিছোঁ আৰু ইয়াতে মই দি দিছোঁ মিঠাতেল অকণমান, বহুত বেছি নিদিওঁ। আৰু মই এইখিনি মিক্সিত ধুনীয়াকৈ একদম মিহি পেষ্ট বনাই লৈছোঁ। অকণমান পানী দি দিছোঁ পেষ্ট বনাওঁতে, এইখিনি ধুনীয়াকৈ মিহি হৈ গৈছে। এতিয়া তেলখিনি গৰম হৈ গৈছে, ইয়াতে অকণমান দি দিম কেইটামান কালা জিৰা, মানে ক'লা জিৰা, আৰু এইখিনিটা ফুটি গৈছে। আৰু এতিয়া মই ইয়াতে দি দিম এই মিক্সিত মাৰি লোৱা মই পেষ্টখিনি। ইয়াতে দি দিম নিমখ, এইখিনি অকণমান সময় ভাজি ল'ম। এইখিনি চাটনি আমাৰ পূৰা ৰেডি হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিম আৰু আপোনালোকক চাৰ্ভিং বলত চাৰ্ভ কৰি দেখুৱাম। সেয়া চাওক, এয়া এতিয়া আমাৰ জিকাৰ বাকলিৰ চাটনি ৰেডি হৈ গ'ল। এই ৰেচিপিটো বনাবলৈ একেবাৰে সহজ আৰু একেবাৰে কম সময়ৰ ভিতৰতে আপোনালোকে ৰেচিপিটো বনাব পাৰে। একেবাৰে কম উপকৰণে ৰেচিপিটো বনাই আপোনালোকে ভাত ৰুটি পঠা চবৰ লগতে পৰিৱেশন কৰিব পাৰে। তেতিয়াহ'লে নিশ্চয় এদিন এতিয়া জিকাৰ বাকলিৰ চাটনি ৰেচিপিটো ট্ৰাই কৰি চাব আৰু কমেণ্টত মোক জনাবলৈ নাপাহৰিব যে আপোনালোকে মোৰ এই ৰেচিপিটো খাই কেনেকুৱা পালে। যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপোনালোক যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব। তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। বাই বাই।